প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ স্মৃতিত দেওবাৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হয় তেজপুৰত। শোণিতপুৰ জিলা বিজেপিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান তেজপুৰৰ হেমবৰুৱা ভৱনৰ প্ৰাংগণত আয়োজন কৰা হয়। নাম প্ৰসংগ, শাস্ত্ৰপাঠ, বন্তি প্ৰজ্বলন আদি বিভিন্ন ধৰ্মীয় অনুষ্ঠানেৰে প্ৰাক্তন প্ৰধানমন্ত্ৰী ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ীৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি জনোৱা হয়। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আগধৰে জিলাখনৰ বিজেপিৰ সভাপতি মৃণাল শইকীয়াই সমগ্ৰ অঞ্চলটোত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰা এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত শোণিতপুৰ জিলাৰ বিজেপিৰ প্ৰাক্তন বিষয়ববীয়াৰ উপৰিও জিলাখনৰ বিজেপিৰ আটাইকেইটা মণ্ডলৰ সভাপতি সম্পাদকসহ কেইবা শতাধিক দলীয় কৰ্মী উপস্থিত থাকে। ইফালে উপস্থিতি সকলোৱে ৰাষ্ট্ৰৰ নায়ক তথা প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ স্মৃতিত মাল্যাৰ্পণ, পুষ্পাঞ্জলি আদিৰে শ্ৰদ্ধাঞ্জলি নিবেদন কৰে। তেজপুৰৰ পৰা উপাসনা শৰ্মাৰ ৰিপৰ্ট, বি লাইভ নিউজ।